নমস্কাৰ সকলোলৈ। আজি মৰাপাতৰ শাকৰ ৰেচিপি এটা আনিছোঁ। কেনেদৰেনো বনাই খাব পাৰি অকণমান দেখুৱাম। এয়া মৰাপাতৰ শাকখিনি ধুনীয়াকৈ গাঁঠি দি বেচনেৰে এনেকৈ ধুনীয়াকৈ লেটিয়াই ল'লোঁ আৰু এটা এটাকৈ বহাই দিলোঁ। এনেকৈ ভাজি খাব পাৰি। লগতে এয়া শাক ভাজি বনাম। এপাত এপাতকৈ ছিঙি নহৰু পিঁয়াজ দি এনেদৰে শাকখিনি বহাই দিলোঁ। এয়া হালধি নিমখ দি দিলোঁ। অকণমান লৰাই দিয়াৰ পিছতে হৈয়ে গ'ল, সোনকালে শুকাই যায়। লগতে মই ভেন্দি লৈছিলোঁ। ভেন্দিনো কেনেদৰে বেচনেৰে বনাই ভাজি খাব পাৰি তাকে অকণমান দেখুৱাওঁ। এয়া অকণমান বেচন ওপৰত ধুনীয়াকৈ ছটিয়াই দিলোঁ। লগতে হালধি নিমখ দি অকণমান আধা ভজা কৰি ল'লোঁ। তাৰপিছত মই বেচনখিনি দি দিলোঁ। এয়া অকণমান ভজাৰ পিছতে হৈয়ে গ'ল, শাক ভাজিও হৈয়ে গ'ল। এয়া ভাতৰ থালিখন সজালোঁ, মাংস এবাতি আৰু দালি চাটনি। পুনৰ এটা নতুন ভিডিঅ' দিয়াৰ আশাৰে আজিলৈ এৰিছোঁ।